সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ' এটিলৈ। আশা কৰোঁ সকলো ভালে আছে। মোৰ বাৰু গাটো সিমান ভাল নহয়, তথাপিও বহি থাকি আমনি লগাৰ বাবে মই এটা ভিডিঅ' আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ। ভিডিঅ' নহয়, আচলতে এটা ট্ৰিপহে, কিটচেন ট্ৰিপ। এনে নাৰিকল, এতিয়া বিহু ঈদ আহিছে, সকলোৱে নাৰিকলৰ পিঠা লাড়ু বনাব। আজিকালি কোনেও ৰুকনিত নাৰিকল নুৰুকে, সকলোৱে মিক্সিতেই কৰে। কিন্তু এনেকুৱা শুকান নাৰিকল এটা ভাঙি নাৰিকলখিনি উলিয়াবলৈ বৰ কষ্ট হয়। সেয়ে কি কৰিব আপোনালোকে, নাৰিকলটো কিনি আনি ডিপ ফ্ৰিজত এনেদৰে 24 ঘণ্টাৰ বাবে ভৰাই থ'ব। 24 ঘণ্টাৰ পিছত নাৰিকলটো ডিপ ফ্ৰিজৰ পৰা ওলাই এঘণ্টামান এনেদৰে উলিয়াই থৈ দিব। তাৰপিছত চাবচোন, ইয়াক ডাইৰেক্ট কোবাই দিলে ধুনীয়াকৈ ভাঙি যায়। বা হাতুৰিৰে কোবাই দিলে অতি সহজতে দেখিছে নহয় নাৰিকলটো। এতিয়া আপোনালোকে ইমান কষ্ট কৰি থাকিব নালাগে, ইয়াতে দুবাৰমান কোবাই দিলেই নাৰিকলটো এনেদৰে ওলাই আহিব, এনেদৰে সুন্দৰভাৱে ওলাই আহিব। বেছি কষ্ট নকৰাকৈ এনেকৈ আপোনালোকে কটাৰীৰে এনেকৈ দিলে এনেদৰে সুন্দৰকৈ নাৰিকলটো ওলাই আহিব। বেছি সময় ৰাখিলে এই বগাখিনিও ওলাই যায় লগতে। যিহেতুকে আজিকালি কোনেও ৰুকনিৰে নাৰিকল নুৰুকেই, সকলোৱে মিক্সিতেই খুন্দে। সেয়ে এনেধৰণে আপোনালোকে বজাৰৰ পৰা নাৰিকলটো আনি শুকান নাৰিকলটো ডিপ ফ্ৰিজত 24 ঘণ্টাৰ বাবে ভৰাই থৈ তাৰপিছত আপোনালোকে যিদিনা হেৰি কৰিব, এঘণ্টা আগত ফ্ৰিজৰ পৰা উলিয়াই থ'ব। উলিয়াই থৈ এনেদৰে হাতুৰি বা দাৰে কোবাই দিলে পটক কৰি নাৰিকলখিনি এৰি যায়। সুবিধা হয় সকলোৰে, এনেদৰে কৰি চাবচোন আপোনালোকে। নাৰিকলখিনি এনেদৰে ওলাই আহে। এতিয়া সৰু এটা ট্ৰিপ আপোনালোকৰ ওচৰত লৈ আহিলোঁ। অতি সোনকালে আৰু সহজতে হ'ব পৰাকৈ, যিহেতুকে এতিয়া বিহু তথা ঈদৰ বতৰ, সকলোৱে নাৰিকলৰ, গৃহিণীসকলৰ নাৰিকল নহ'লে নহয়েই। এনেদৰে আপোনালোকৰ ওলাই আহিব, অতি সহজতে ওলাই আহিব। অতি সহজতে এনেদৰে ওলাই আহিব। আপোনালোকে এনেকৈ কৰি চাবচোন। নাৰিকলৰ কুৰুকাটো আপোনালোকে বিভিন্ন বেলেগ কামত ব্যৱহাৰ কৰিব পাৰে। মই আপোনালোকক সাধাৰণ ট্ৰিপ দিলোঁ, সেইদৰে আপোনালোকে কৰি চাবচোন। এইখিনি এৰুৱাওঁতেও আপোনালোকৰ বেছি অসুবিধা নহয়, এনেকৈ লাহে লাহে এৰুৱাই দিলে এৰুৱাই যায় পটককৈ। তাৰপিছত মিহিকৈ কাটি মিক্সিত দি খুন্দি ল'লেই হৈ যায়। সৰু ভিডিঅ'টো লৈ আপোনালোকৰ মাজত আহিলোঁ। সকলোৱে পুনৰবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে নতুনকৈ চাই আছে, আশা কৰোঁ সেইসকলৰ যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। আকৌ অন্য ধৰণৰ সৰু সৰু টিপছৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ।